ইয়াত মেইনলি আমাক তোমালোকক কি লাগিব গম পোৱা নে প্ৰথম জানিব লাগিব চলকনো কি বস্তু আমি সেইটো বিষয়ে আমি জানিব লাগিব তা চলক মানে কি অসমীয়াত কওঁ চলক মানে কি চলি যোৱা চলক মানে এক্সেক্টলি কি হয় আমাৰ কিছুমান বস্তুৰ মানটো স্থানভেদে স্থান কাল পাত্ৰ সাপেক্ষে বেলেগ বেলেগ হৈ থাকে সেইবিলাক আমি কি বুলি কওঁ অসমীয়াত চলক বুলি কওঁ বা ইংৰাজীত কি বুলি কয় ভেৰিয়েবল বুলি কোৱা হয় এতিয়া চলক কেনেকুৱা বস্তু চাবা আমি সাধাৰণতে ইংৰাজী এলফাবেটৰ গোটেইবিলাক সংখ্যাককে চলক বুলি ক'ব পাৰোঁ কিন্তু আমি মেইনলি এক্স ৱাই জেড এই তিনিটা আমি বেছিকৈ ব্যৱহাৰ কৰোঁ এইবিলাক কি হয় চলক কিয় হয় কোৱাচোন এইবিলাক চলক কি হয় গম পোৱা কাৰণ তুমি কিবা এটা অংক সমাধান কৰি আছা যিকোনো স্পেচিফিক অংক হ'ব পাৰে তাত তুমি ধৰি লোৱা 100 মান 2 পালা ঠিক আছে 100 মান 2 পালা সেইটো অংক সাপেক্ষে এই তুমি অকৰা বেলেগ অংক কৰিবলৈ গৈ আছা তাত তুমি দেখিলা যে 100 মান এবাৰ 5 পালা সো দেখিলানে এবাৰ এটা অংকত 100 মান 2 পালো এবাৰ এটা অংকত 100 মান 5 পালো এই যিবিলাক বস্তুৰ মানবিলাক স্থানভেদে সলনি হৈ থাকে সেইবিলাকক কি বুলি কয় চলক বুলি কয় ইয়াৰ কোনো নিৰ্দিষ্ট মান নাই কিন্তু মই কওঁ 6 টো এটা চলক হ'বনে নহয় ই এটা কি হয় ধ্ৰুৱক পদ হয় এটা কি হয় ধ্ৰুৱক x এটা কি চলক ঠিক আছে এটা 6x ত x টো চলক 6 টো কি ধ্ৰুৱক ঠিক আছে এইখিনি বস্তু কিন্তু মই পলিনোমিয়াল বা বহুপদ চেপ্টাৰত ভালকৈ বুজাইছো এবাৰ চাই লবা ঠিক আছে তুমি কাৰো পাহৰি গৈছা সো চলক মানে কি যিবিলাক বস্তুৰ মানবিলাক স্থানভেদে সলনি হৈ থাকে এইবিলাক কি বুলি কোৱা হয় চলক বুলি কোৱা হয় ঠিক আছে এইবিলাক কি বুলি কোৱা হয় চলক বুলি কোৱা হয় ওকে চলক গম পালা নেক্সট আমি জানিব লাগিব কি সমীকৰণ আমি বহুত কোৱেশ্চন কৰো সমীকৰণ বনাও সমীকৰণ সমাধান কৰো সমীকৰণৰ পৰা আমি বেলেগ সমীকৰণ উলাব চেষ্টা কৰো কিন্তু আসলে সমীকৰণ বস্তুটো হয় কি কোন ইকুৱেশ্যন যাক ইংৰাজীত কি বুলি কয় ইকুৱেশ্যন বুলি কয় অসমীয়াত কয় সমীকৰণ আমি ইয়াৰ আগত তোমালোকৰ পলিনোমিয়াল শিকাওতে পঢ়াইছিলো বহুপদ আৰু সমীকৰণৰ বস্তুকেইটা প্ৰায় একে ধৰণৰ কিন্তু অকমান কিবা এটা ডিফাৰেন্স আছে এটা বহুপদ সমীকৰণ হ'ব নোৱাৰে কিন্তু এটা সমীকৰণ বহুপদ হ'ব পাৰে গম পালা এটা বহুপদ কেতিয়াও সমীকৰণ হ'ব নোৱাৰে কিন্তু এটা সমীকৰণ বহুপদ হ'ব পাৰে কিয় কিবা এটা সাম ডিফাৰেন্স আছে ডিফাৰেন্স কি গম পোৱা নে আমি এটা বহুপদ লিখিম আমি লিখিছিলো 2x + 3y + 7 এটা বহুপদ কাৰণ কয় ইয়াত এটা দুটা তিনটা পদ আছে প্ৰত্যেকটো একোটা কি হয় পদ হয় হয়নে এইবিলাক কি হয় একোটা পদ এইটো এটা পদ এইটো এটা পদ এইটো এটা পদ তে এইটোকে মই যদি সমীকৰণ বনাব যাও 2x + 3y যদি মই লিখো এনেকে যে এইটো এটা বহুপদ হৈ আছে কিন্তু কোনোবা যদি এনেকে লিখি দিয়ে ন 2x + 3y + 7 = 0 এইটোলা কি হৈ যাব এইটো হল বহুপদ এইটো বৰ্তমান হৈ আছে কি বহুপদ কিন্তু যেতিয়া মই সমান চিন লিখিম তেতিয়া কি কি হ'ব সমীকৰণ তা কথাটো হ'ল মই ইকুৱেল 0 লিখিছো হয় মই ইকুৱেল 0 লিখি যদি মই বেলেগ লিখো ইকুৱেল 1 লিখো ইকুৱেল 2 লিখো যি লিখো যদি মাজত যদি সমান চিনটো আহে এই সমান চিনটো তেতিয়ালে তো কি বুলি হ'ব সমীকৰণ বুলি কোৱা হ'ব কাৰণ যেতিয়া এটা সমান চিন থাকিব ন সমান চিনে কি বুলে গম পোৱা নে এই ভ্যালুটোৰ খুফালে যেটো আছে তাৰ মানটো আৰু বাওফালৰ মানটো কি হৈছে সমান হৈ আছে x ৰ ঠাইত এনেকুৱা এটা ভ্যালু বহাব পাৰো x ৰ ভ্যালু যেতিয়া বহালে এই বাওপক্ষৰ সুপক্ষৰ মানটো সমান হৈ যায় সেইটো কি বুলি কয় সমীকৰণ বুলি কোৱা হয় সমীকৰণ লিখোতে মাজত সদায় সমান চিনডাল দিবই লাগিব কিন্তু বহুপদ লিখোতে সমান চিন দিয়াৰ কোনো প্ৰয়োজন নাই এইটোৱে হল বহুপদ আৰু সমীকৰণৰ মুখ্য মানে পাৰ্থক্য বহুপদ আমি সমান চিন নিদিও কিন্তু সমীকৰণ বনাওতে আমি সমান চিন দিম হৈছে ক্লিয়াৰ হৈছে সকলে বুজি পাইছা চলক মানে কি বুজি পালা সমীকৰণ মানে কি বুজি পালা মই গোটেইবিলাক বস্তু একেলগে কৈ খিচৰি নকৰো মই টাইপ কৈ যাম প্ৰথম 4.1 কৰিব কাৰণে আমাক যিখিনি বস্তু আমি সেইখিনি বস্তু শিকিম অত্যাধিক বস্তু আমি শিকি গোটেই বস্তু হেৰিখিনি তোমালোক খেলিমেই নলগাও ওকে চলক গম পালা সমীকৰণ গম পালা সমীকৰণত দুইটা বাওপক্ষৰ সুপক্ষৰ মাজত এটা সমান চিন থাকিব লাগিব কিন্তু বহুপদত সমান চিন নহলেও হয় আৰু চলক মানে কি যিবিলাক এলফাবেটিক ওয়ার্ড মানে x y z এইবিলাক চলক বুলি কও কিয় কও কাৰণ এইবিলাকৰ ভ্যালু বিলাক স্থানভেদে কালভেদে সলনি হৈ থাকে ওকে এতিয়া আমি যেটো টপিকটোৰ মেইন বস্তু ৰৈতল কি ৰৈখিক সমীকৰণ তোমালোকে কিন্তু ইয়াৰ আগত কিন্তু এটা চলকযুক্ত সমীকৰণ পাইছা কিন্তু আমি দুটা চলক পাম মানে এটা সমীকৰণত
এক্স ৱাই দুইটা থাকিব বা ৱাই জেড দুইটা থাকিব মানে চলক দুটা থাকিব এক্স এটা চলক ৱাই এটা চলক দুইটা মিল দুটা এটা সমীকৰণ দুইটা থাকে যদি এক্সও থাকে ৱাইও থাকে মানে একেলগে নহয় বোলে এনেকুৱা আছে বোলে তোমালোকৰ 2x + 3y টো কিব দুটা চলক যুক্ত হ'ব কাৰণ কিয় তাত এক্সও আছে ৱাইও আছে কিন্তু 2x + 7 = 0 সেইটো এটা চলক যুক্ত সমীকৰণ হয় কাৰণ তাত অকল চলক x2 হে আছে ওকে এতিয়া ৰৈখিক সমীকৰণ তোমালোকৰ আমি বহুপদ বৈতে মনত আছেনে ৰৈখিক বহুপদ কৈছিলোঁ হয়নে কৈছিলোনে তাৰপৰা কি কৈছিলোঁ লিনিয়াৰ পলিনোমিয়েল কিউবিক পলিনোমিয়েল কোৱাড্ৰেটিক পলিনোমিয়েল কৈছিলোঁ সকলোৰে মনত আছে সো ৰৈখিক বহুপদ মানে কি লিনিয়াৰ পলিনোমিয়েল মানে কি আছিল ৰৈখিক বহুপদ মানে কি জানা চাবা ৰৈখিক বহুপদৰ এটা মুখ্য সংজ্ঞা এটা আছে এই টাইপটো সদায় মনত ৰাখিবা ৰৈখিক বহুপদৰ যেটো মুখ্য ৰূপ এটা আছে ৰূপটো কি গম পোৱা নে সেইটো হ'ল ax + by + c = 0 ৰৈখিক বহুপদৰ মুখ্য ৰূপটো কি ax + by + c = 0 এইটোৰ ওপৰত সদায় বহুপদবিলাক থাকে কোনবিলাক ৰৈখিক বহুপদ এটা কথাটো হ'ল মই লিখিলো বোলে 7x + 4y + 9 = 0 আৰু এটা লিখিলো মই 7x² + 4y + 9 = 0 ইয়াৰে কোনটো ৰৈখিক বহুপদ হয় বা ৰৈখিক বহুপদ সমীকৰণ ইয়াৰে কোনটো ৰৈখিক সমীকৰণ হয় তো সমীকৰণ কৈছিল মই বহুপদ কোৱা কৈছিল ax + by + c এটা ৰৈখিক সমীকৰণৰ মুখ্য ৰূপ এতিয়া মোক কোৱাচোন এটা লিখিলো 7x + 4y + 9 = 0 এটা লিখিলো মই তোমালোকৰ কি 7x² + 4y + 9 = 0 ইয়াৰে কোনটো তোমালোকৰ ৰৈখিক বহুপদ সমীকৰণ হয় আৰু কোনটো ৰৈখিক সমীকৰণ নহয় কোৱা ট্ৰাই কৰা পাৰিবা অকল ইমান টান নহয় বাৰু কোৱাচোন কি হ'ব ইয়াত যদি চোৱা ন এইটো এটা ৰৈখিক হ'ব এইটো কি হ'ব ৰৈখিক সমীকৰণ এইটো কি হয় ৰৈখিক কিন্তু ই ৰৈখিক নহয় কিয় নহয় গম পোৱা নে ৰৈখিক সমীকৰণত এই যিবিলাক চলক থাকিব এই চলকবিলাক এইবিলাকৰ মাত্ৰা বা তুমি আগতে কৈছিলো পাৱাৰ এইটো সদায় একো নাথাকে মানে ইয়াত একো নাই মানে 1 ইয়াত একো নাই মানে 1 এটা আছে কিন্তু ইয়াত কি থাকে 2 থাকিব 2 থাকিব পাৰে 3 থাকিব পাৰে 4 থাকিব পাৰে যদি ওপৰত পাৱাৰ একো নাই বা 1 থাকে সেইবিলাক সদায় কি হয় ৰৈখিক বহুপদ আৰু যদি ওপৰত পাৱাৰ বা ডিগ্ৰী বা মাত্ৰাটো যদি 1 তকৈ বেছি 2 3 4 5 যিকোনো থাকে সেইটো ৰৈখিক বহুপদ নহয় সো কাৰণ সো ax ইয়াত x ওপৰত একো নাই মানে 1 এটা আছে y ওপৰত একো নাই মানে 1 সো ইয়াৰ মাত্ৰা কিমান ইয়াৰ পাৱাৰ কিমান মই শিকাইছিলো ডিগ্ৰী কিমান মাত্ৰা হ'ব 1 সো যেহেতু গতিকে যদি এটা সমীকৰণত দুটা চলক থাকে আৰু লগত তাত যিবিলাক চলক আছে চলকবিলাকৰ যদি মাত্ৰা বা ঘাত বা ডিগ্ৰী যদি 1 হয় তেতিয়া হলে সেই সমীকৰণটোক আমি কি কম দুটা চলকযুক্ত ৰৈখিক সমীকৰণ সো গম পালা ৰৈখিক সমীকৰণ কোনবিলাক যাৰ পাৱাৰটো বা ডিগ্ৰীটো 1 থাকে বা মাত্ৰাটো 1 থাকে আৰু ৰৈখিক সমীকৰণৰ মুখ্য ৰূপটো কেনেকুৱা হয় ax + by + c = 0 সকলোৰে এইখিনিলৈ ক্লিয়াৰ হৈছে নে সকলোৰে এইখিনিলৈ ক্লিয়াৰ হৈছে নে কোৱা সকলোৱে নিশ্চয় বুজি পাইছা হৈছে এতিয়া মই এটা তোমালোকৰ কুৱেশ্যন কৰিম তোমালোকে এনসাৰ কৰিব ট্ৰাই কৰিবাচোন এটা কুৱেশ্যন লিখিলো বোলে 2x + 5 = 0 ঠিক আছে 2x + 5 = 0 ইয়াৰ পৰা যদি মোক x ৰ মান উলিয়াব দিয়ে x ৰ মান নিৰ্ণয় কৰা বুলি কয় x ৰ মান নিৰ্ণয় কৰা কি হ'ব কোৱাচোন কেনেকৈ কৰিম 2x টো ইফালে ৰাখিম 5 টো ইফালে গ'লে কি হ'ব 0 ইবাত প্লাস ইফালে মাইনাস হ'ব 0 - 5 সো 0 ৰ 5 বিয়োগ কৰিলে -5 হ'ব 2x = -5 সো x টো ইফালে ৰাখিলে x ৰ টো মাল্টিপ্লাই হৈ আছে ইফালে কি হ'ব ডিভাইড -5/2 সো x ৰ মান কিমান -5/2 তুমি এইটো অংক জেনেকৈ নকৰা কিয় যি সূত্ৰ ব্যৱহাৰ কৰি নকৰা কিয় যি মেথড ব্যৱহাৰ কৰি নকৰা কিয় ইয়াৰ এনসাৰটো সদায় এইটোৱে আহিব -5/2 আহিব
আৰু ইয়াৰ সমাধান এইটোৱে থাকিব এক্সৰ ভেলু 2x + 5 = 0 সমীকৰণটোত এক্সৰ ভেলু -5/2 হ'ব লাগিব তুমি যেনেকৈ নকৰাকৈ যি মেথমেটিক্স নানা যি হেৰি না যিমান বিশেষজ্ঞ নানা এনসাৰ এইটোৱে আহিব কিন্তু চাবা কিন্তু কথাটো কি জানা যদি এইটো কথা এনেকৈ থাকিল হয় ন বোলে 2x + 5y = 0 2x + 5y = 0 তে এইটো অঙ্কত হেৰি তোমাৰ চলক কেইটা আছিল ই কি হ'ল এটা চলকযুক্ত ৰৈখিক সমীকৰণ ই কি হয় এটা চলকযুক্ত ৰৈখিক সমীকৰণ ই কি হয় এটা চলকযুক্ত ৰৈখিক সমীকৰণ আৰু যদি চলক এটা থাকে তাৰ সমাধান হয় কিমান কিমান এটাই থাকিব এতিয়া চলক এটা আছিল এইকাৰণে সমাধানো এটাই কিন্তু যদি এটো চোৱা এটো কি হয় দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এটো কি হ'ব দুটা চলকযুক্ত ৰৈখিক সমীকৰণ দুটা চলকযুক্ত রৈখিক সমীকরণ সো যেতিয়া এটা চলকযুক্ত রৈখিক সমীকরণ হব তার সমাধান সদায় এটাই থাকিব কিন্তু যেতিয়া দুটা চলকযুক্ত রৈখিক সমীকরণ হব তাক তুমি বেলেগ প্ৰকাৰে কৰিবা মই বেলেগ প্ৰকাৰে কৰিম আৰু এজনে বেলেগ প্ৰকাৰ হ'ব ইয়াত এটো দুটা চলক থাকিলে আৰু ৰৈখিক সমীকৰণ হলে তাক বিভিন্ন প্ৰকাৰে কৰিব পাৰি আৰু যদি বিভিন্ন প্ৰকাৰে কৰিব পাৰি তাৰ সমাধান কি থাকিব অসীম সংখ্যক সমাধান থাকিব তাত কেতিয়াও ইয়াত যেনেকৈ এটাই সলিউশন আছিল এজনী এটাই মান নাই ইয়াত x মান বেলেগ আহিব y মান বেলেগ আহিব বহুত বেলেগ বেলেগ আহিব বহুত কিবা কিবি আহিব পাৰে সো এনেকৈ দুটা চলকযুক্ত ৰৈখিক সমাধান হলে কি হয় কি গম পোৱা নে অসীম সংখ্যক সমাধান থাকে কি থাকে অসীম সংখ্যক সমাধান থাকে মন ৰাখিবা পৰীক্ষাত সুধিব পাৰে যে দুটা চলকযুক্ত ৰৈখিক সমীকৰণত কি কিমান সমাধান থাকে অসীম সংখ্যক তাত কাউন্ট কৰি শেষ কৰিব নোৱাৰা প্ৰত্যেকজন মানুহৰ কাৰণে বেলেগ বেলেগ সমাধান আহিব পাৰে গম পালা অসীম সংখ্যক সমাধান থাকে ক্লিয়াৰ হৈছে এইটো বস্তু মন ৰাখিবা ওকে ক্লিয়াৰ হৈছে দুটা চলকযুক্ত অসীম সংখ্যক আৰু এটা হলে মাত্ৰ এটা সমাধান থাকিব ওকে এইখিনি বস্তু মোক 4.2 ত লাগিব কিন্তু এতিয়া মই অনুশীলন গৈছো